Hello everyone, BSc Mathematics YouTube channel to অন্য এটা ভিডিওতে পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি হৈকে সো আজি এই ভিডিওটো তোমালোকৰ লগত BSc 5th সেমিষ্টাৰৰ লিনিয়াৰ এলজেব্ৰা পেপাৰখনৰ লগত জড়িত এটা থিওৰাম প্ৰুভ কৰিম আৰু এই থিওৰামটো ৰিলেটেড টু বেসিসৰ লগত ৰিলেটেড এটা থিওৰাম হয় আৰু লগতে নাল স্পেস বেসিস ফৰ নাল স্পেস আৰু কলম স্পেসৰ লগত ৰিলেটেড দুটামান আমি প্ৰবলেমো এই ভিডিওটোৰ জৰিয়তে শিকিবলৈ চেষ্টা কৰিম সলভ কৰিম আৰু লগতে তোমালোকে কনসেপ্টবোৰ ভালদৰে তোমালোকে এই ভিডিওটোৰ জৰিয়তে এই নাল স্পেসৰ বেসিস কেনেকৈ ফাইন্ড আউট কৰে কলম স্পেসৰ বেসিস কেনেকৈ ফাইন্ড আউট কৰে সেই সম্পৰ্কে গোটেইখিনি কথা ভালকৈ শিকিবলৈ পাৰিবা সো এই ভিডিওটোৰ শেষত আজি মই তোমালোকক এটা হোমৱৰ্ক দিম আৰু সেই হোমৱৰ্কটো ট্ৰাই কৰিবা সলভ কৰিবলৈ আৰু সলভ কৰিবলৈ তোমালোকে WhatsApp যিটো গ্ৰুপ আছে তাত সেন্ড কৰি দিবা মোক সো আই উইল চেক দ্য প্ৰবলেম ঠিক আছে সো লেটস স্টাৰ্ট উইথ দ্য থিওৰাম তো থিওৰামটো কি দিয়া আছে মন কৰিবা if a vector space if a vector space V has a basis of n vectors then every basis of V must contain n vectors that means jodi eta আমি বেসিস কনসিডার কৰো এটা ভেক্টর স্পেস V ৰ পৰা আৰু তাত যদি n টা এলিমেন্ট থাকে তেনে হলে যিকোনো বেসিস ফ্রম দ্য V must contain n elements যদি বেলেগ আৰু এটা বেসিস লৈ লোৱা সাপোজ এটা বেসিস আমি A কনসিডার কৰিছো তাত আছে n এলিমেন্ট আৰু এটা যদি আমি বেলেগ এটা বেসিস কনসিডার কৰো একেটা ভেক্টর স্পেসৰ পৰাই that means say B be another basis for the vector space V then it must contain what exactly n numbers of elements that means the basis element of the two bases should be equal to etu ami prove koribo lage to ei kotha khini tapojjo hoise etui moi before going to prove mami upon higilo suppose V eta vector space dia ase R3 so ar khane eta basis consider koisu A so here element is like 1 0 0 1 minus 2 3 then so যিকোনো মই randomly element pick কৰিছো 5 7 0 আমি ধৰা a কি কৰিছো এটো এটা বেসিস কনসিডাৰ কৰিছো এতিয়া চোৱা ইয়াত কেটা এলিমেন্ট আছে ইয়াতে ভেক্টৰ t তিনটা আছে আৰু এটো এটা বেসিস হয় গতিকে ইয়াত কেটা এলিমেন্ট আছে তিনটা এলিমেন্ট আছে v এটো বেসিস হয় so you can clearly verify it তো এটো এটা বেসিস হয় ইয়াত তিনটা এলিমেন্ট আছে যদি আমি আৰু এটা ভেক্টৰ আৰু এটা বেসিস কনসিডাৰ কৰো সাপোজ বেলেগ এটা বেসিস কনসিডাৰ কৰিছো সাপোজ তাত এলিমেন্ট আছে a1 a2 a3 এই তিনটা কি আছে a1 a2 a3 এই তিনটা কি হয় থ্রি ডাবল ভেক্টৰে হয় মই a1 a2 a3 বুলি দিবলৈ দিছো এনেকে এলিমেন্ট হিচাপে লিখা নাই তোমালোকে বুজিব লাগিব যে যেহেতু r3 বেসিসৰ কথা কোৱা হৈছে গতিকে ইয়াত কি হয় a3 ডাবল ভেক্টৰে থাকিব সো মই a1 a2 a3 বুলি বলে ধৰিছো এইকিটা সো এটো মিনিংটো হল যে থিওৰামটো মিনিংটো হৈছে যে আমি V যদি এটা R3 ট্রিপল কি হয় V যদি এটা সাবস্পেস হয় মিন্স সরি V যদি এটা ভেক্টর স্পেস হয় দ্যাট মিন্স R3 এটা ভেক্টর স্পেস হয় ইয়াৰ কাৰণে এটা বেসিস যদি A হয় তিনটা এলিমেন্ট থাকে সো আৰু এটা যদি আমি বেসিস B কনসিডাৰ কৰো তা আমি এনেকৈ কনসিডাৰ কৰিব নোৱাৰিম যে ইয়াত more than 3 elements বা less than 3 elements থাকিব দ্যাট মিন্স ইয়াত তিনটা এলিমেন্টস থাকিবই লাগিব সো ইয়াত যদি দুটা এলিমেন্ট থকা বুলি কনসিডাৰ কৰো তেনে হলে এই R3 অন্য এটা বেসিস নহব ঠিক আছে সো এই যেটো স্টেটমেন্ট হয় অফ দিস থিওৰাম মিনিংটো হল এটো সো আজি এই থিওৰামটো আমি প্ৰুভ কৰো ফাৰ্স্ট সো মই ফলো কৰিবা ধুনিয়াকে তোমালোকে প্ৰুভ কৰিব পাৰিবা সো প্ৰুফ let তো আমাক দিয়া আছে এটা বেসিসৰ কথা কোৱা আছে n with n vectors বুলি দিয়া আছে যদি এটা যিকোনো এটা বেসিস বুলি দিয়া আছে ভেক্টৰ স্পেস V ফাইনাইট ডাইমেনশনাল ভেক্টৰ স্পেস V ৰ কাৰণে এটা বেসিস দিয়া আছে
যিকোনো এটা বেসিস দিয়া আছে আৰু হেতু বেসিছত কিমান এলিমেন্ট আছে বুলি কৈছে n এলিমেন্ট আছে তেতিয়া হলে আমাক শো কৰিব দিছে যদি এনি সেট আমি from the v আমি চুজ কৰো এনি বেসিস যদি আমি চুজ কৰো from the v vector space v then it must contain exactly n elements গটিকে মানে that means যিকোনো অন্য এটা যদি আমি বেসিস কনসিডার কৰো সেই অন্যটো বেসিসৰো exactly n numbers of elements so equal numbers of elements দুইটা বেসিসতে থাকিব লাগিব so তাৰ কাৰণে আমি এটা বেসিস কনসিডার কৰিছো suppose a which contains n elements say u1 e2 u3 ... un so eta basis is a basis let a be a basis for what for vector space v again আমি কি কৰিম দুটা বেসিস লৈ লম আমি তাত দেখাম যে দুইটা বেসিসতে same numbers of elements আছে বুলি আমি শো কৰিব লাগিব let again b be another basis set that element আছে আমি কি লৈছো w1 w2 w3 ... wm বুলি লৈছো so আমি শো কৰিম কি যে equal numbers of element আছে এতিয়া আমি তাৰ কাৰণে কি আমি এই proof টো কৰিম with the help of contradiction that means আমি first equal numbers of elements নাই বুলি কনসিডার কৰি আমি লাষ্টত কন্ট্ৰাডিকশনৰ জৰিয়তে আমি দেখাম গৈ so it consists of same number both the basis consist of same number of elements so that means দুইটা বেসিসতে same numbers of elements আছে বুলি আমি ফাইনালি দেখাই দিম so b equal to আমি কি লৈছো w1 w2 w3 ... wm বুলি লৈছো so দুটা বেসিস কনসিডার কৰিছো ঠিক আছে তো আমাৰ aim টো কি to show what আমি n equal to আমি m আমি দেখাম গৈ ঠিক আছে for this suppose তো আমি n equal to m যদি আমি দেখাবলৈ লগা হয় তাৰ কাৰণে আমি কনসিডার কৰো কি let আমি g2 a that means কি আমি a g2 basis ললো w1 w2 ... wn b basis ললো কি w1 ... wm বুলি ললো সো আমি কি কনসিডার কৰিম তাৰ কাৰণে ফাৰ্স্ট কন্ট্ৰাডিকশনৰ সহায়ত হেল্প কৰিম let কি কনসিডার কৰিছো n আমি greater than m বুলি কনসিডার কৰিছো that means a সেটত থকা ভেক্টৰৰ সংখ্যা a বেসিসত থকা ভেক্টৰৰ সংখ্যা b বেসিসত থকা ভেক্টৰৰ সংখ্যাতকে এলিমেন্টছৰ সংখ্যাতকে কি হয় বেছি বুলি আমি কনসিডার কৰিছো ৰাইট just here এটা কিছুমান কথা আছে সৰু সৰু কথা তোমালোকে মন কৰিবা আমি এটা বেসিসৰ কনসেপচনৰ জৰিয়তে এইখিনি কথা আমি প্ৰসিড কৰিম ধুনিয়াকে here a is a subset of কি vector space vf হয় ঠিক আছে তো vector space vf এর subset হয় and এ টকা যেহেতু a এটা subset হয় vf মানে vector space vf এর যেহেতু subset হয় গটিকে সোয়া এ টকা যিবোৰ এলিমেন্ট আছে ui's বিলাক ক'ত থাকিব definitely vf to থাকিব যেহেতু subset হয় ঠিক আছে for so ইয়াত I consideration কি লম আমি where I is lying from 1 to ইয়াতে n লগে থাকিব ঠিক আছে তো এইখিনি হল আমি কেনেকে আমি গম পাইছো যে a যেহেতু subset হয় vf for subset হয় গটিকে protect to ui that means a u1 u2 un বিলাক ক'ত থাকিব vf for থাকিব এতিয়া সোৱা তোমালোকে এতিয়া এটা কথা মন কৰিবা A is a basis কাৰ হয় vf of basis হয় আৰু b কি হয় b is a basis of vector space vf হয় এই a b দুইটাই কোৰ a b দুইটাই কি হয় n a and b both are subset of the vector space vf that means ইয়াৰ পৰা কি গম পোৱা যে ui protect to ui বিলাক ক'ত থাকিব vf ত থাকিব আৰু protect to wi ও ক'ত থাকিব vf তে থাকিব vf ৰ এলিমেন্ট হ'ব যেহেতু দুটা সাবসেট হয় এটা কথাটো হ'ল আমি বেসিস দুইটাক বেসিস বুলি কোৱা মিন্স কি হয় যে a আৰু b দুইটা বেসিস that means what a is a basis of কি vector space vf ঠিক আছে so basis হোৱা means কি যে vf is equal to span of ui's মানে না ui's means u1 u2 ... u
n. That means every vector of VF, so VF, since A is the basis of VF, that means what we can say, VF is equal to span of U1, U2, UN. That means a span, that means U1, U2, U2, UN, a gutekhini kak generate koribo span. That means span kora means ki it generates VF. That means every vector of VF, ami VF or jekuna eta jodi vector consider koru, to VF can be expressed as linear combination of, that means jodi ami x jekunu eta vector kotha koisu, jekunu vector jodi treatable vector, sorry, jekunu vector eta jodi ami VF or consider koru VF like eneke, tete hole ami keneke likhibo paribo lagibo, VF equal to span of U1, U2, UN or meaning to hold, the x can be expressed as linear combination of C1, U1, C2, U2, dot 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 Cn, UN. With the help of some scalar C1, C2, Cn, which belongs to the field F. ঠিক আছে, এতিয়া again তোমালোকে মন কৰা আৰু লগতে কি হ'ব লাগিব, U1, U2, UN বিলাক কি হ'ল linearly independent হ'ব লাগিব. again তোমালোকে চোৱা মন কৰা, B is a basis of কাৰ vector space F. দুটা basis বুলি consider কৰিছো. এতিয়া চোৱা, that means what, VF will be generated by the vectors of key B. That means VF equal to span of ki hoy W1, W2 dot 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 Wm. That means what, A meaning to ki hoy, to A W1, W1 B generates a B to set hoy, set to kak generate koribo, VF ok generate koribo. That means what, আমি ইয়াকে কি কম, VF equal to span of W1, W2 dot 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 Wm. That means any vector from the vector space VF can be expressed as linear combination of A1 likhisu sai W1, A2, W2 plus dot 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 AN, WN. ঠিক আছে, that means AM hobo yate, sorry, AM. That means jikunu vector ami vector space par nolong kio, ami ki hisabe express koribo lagibo, ki hisabe express koribo paribo lagibo as a linear combination of these vectors W1, W2, Wm. Then the set B generates, that means VF. That means a vector bilage kak generate koribo, VF ok generate koribo. ঠিক আছে, to span or meaning to a whole, so it generates VF. Itia soa jikunu vector VF or pora long jodi ami ki jodi ami consider koru je B is a basis of VF, jodi ami etu consideration lo ami koa ase ki je tetia hole ki hobo VF equal to span of these vectors hobo lagibo. That means jikunu vector VF or nolwa kiyo tak is a linear combination of ami W1, W2, Wm hisabe ami express koribo lagibo paribo lagibo. Aru ami already ki consider korisu je eu eta ki hoy, eu eta basis hoy, gotike eu eta jehetu basis aru a to ki hoy, is a subset of ki hoy, VF hoy, subset of VF hoy, right? A set to ki hoy, ami ki consideration koisilo, A set to U1, U2 dot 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 UN is a subset of VF. That means protect to UI kot thakibo, VF hoy. ঠিক আছে, so মই কৈছো কি যে যদি আমি B টু as a basis হিসাবে consider কৰো vector space VF or, তেতিয়া হলে কি হ'ব, VF is equal to span of W1, W2, Wm. That means W1, W2, Wm generates VF. ঠিক আছে, to generate kora means ki, that means protective vector span eneke likha means VF equal to span of these vectors W1, W2, Wm likha means ki hoy, protective vector e jodi ami VF or pora lo তেনেহলে সেই ভেক্টৰ টু কি হিচাপে এক্সপ্ৰেছ কৰিব পাৰিব লাগিব, লিনিয়াৰ কম্বিনেশন অফ W1, W2, Wm হিচাপে এক্সপ্ৰেছ কৰিব লাগিব, প্ৰত্যেকটো ভেক্টৰে VF ৰ পৰা যদি লওঁ। ঠিক আছে, এটা সো আমি কি এজিম কৰিছিল, এই এটা কি হয় সাবসেট অফ ভেক্টৰ স্পেস VF আৰু ই এটা বেসিস হয় আৰু ইউএস ব্লক VF ত থাকে। গতিকে প্ৰত্যেকটো ভেক্টৰে যেহেতু আমি বি যদি বেসিস কনসিডার কৰো, প্ৰত্যেকটো ভেক্টৰে যেহেতু ভেক্টৰ স্পেসৰ এজ এ লিনিয়াৰ কম্বিনেশন অফ W1, W2, Wm এক্সপ্ৰেছ কৰিব পাৰিম। গতিকে এই ইউআইস বিলাককো আমি এজ এ লিনিয়াৰ কম্বিনেশন অফ কি হিচাপে এক্সপ্ৰেছ কৰিব পাৰিম, W1, W2, Wm হিচাপে এক্সপ্ৰেছ কৰিব পাৰিম। কিয় কাৰণে ইউআই বিলাক ক'ত থাকে, ভেক্টৰ স্পেসতে থাকে। প্ৰত্যেকটো ভেক্টৰৰ কথা কোৱাৰ লগে লগে এই ইউআইস বিলাকৰ কথাও কনসিডাৰেশনত আনিব লাগিব। সো প্ৰত্যেকটো ইউআই কো আমি কি হিচাপে লিখিব পাৰিম, এজ এ লিনিয়াৰ কম্বিনেশন অফ দিস ভেক্টৰস W1, W2, Wm। এটো কাৰণে তোমালোকে লিখিবা যে ফার্স্ট আমি কি কনসিডার কৰিম, লেট বি ইজ এ বেসিস অফ VF, দেন আমি কি কৰিম এই ইউআইস বিলাকক এতিয়া আমি কি কৰিম, প্ৰুফ টু কৰিব কাৰণে ইউআইস বিলাকক এতিয়া কি হিচাপে এক্সপ্ৰেছ কৰিম, এজ এ লিনিয়াৰ কম্বিনেশন অফ W1, W2 and Wm হিচাপে এক্সপ্ৰেছ কৰিম। কিয় কাৰণে, সিন্স ইউআইস বিলংস টু VF,
সো প্ৰত্যেকটো ভেক্টৰৰ কথা কোৱা লগত ভেক্টৰ স্পেচৰ VF ৰ প্ৰত্যেকটো ভেক্টৰৰ কথা কোৱাৰ লগত এই কনসিডাৰেশনটো ল'ব লাগিব UIs ৰ কনসিডাৰেশনটো ল'ব লাগিব কিয় কাৰণে UIs বিলাকো ভেক্টৰ স্পেচতে থাকে গতিকে সেই UIs বিলাকক আমি এজ এ লিনিয়াৰ কম্বিনেশন অফ W1 W2 WM হিচাপে এক্সপ্ৰেছ কৰিব পাৰিম যিহেতু B এটা বেসিস হয় সো সেই কাৰণে আমি এতিয়া কি কৰিম এই UIs বিলাকক that means A set to যিবিলাক এলিমেন্ট আছে তাক আমি এজ এ লিনিয়াৰ কম্বিনেশন অফ W1 W2 up to WM হিচাপে এক্সপ্ৰেছ কৰিম with some scalars so এনেকৈ কন্টিনিউ কৰি গৈ থাকিম প্ৰুফটো so আমি কি কৰিম প্ৰথমতে লিখিম let b equal to কি হয় W1 W2 dot WM is a basis for প্ৰুফটো কন্টিনিউ হৈ গৈ আছে দেই তো এইখিনি নেক্সট যেতিয়া যিখিনি আগতে লিখিলো এইখিনি লিখিলো সো এতিয়া তোমালোকে এইটো লিখিবা let b be a basis for the vector space VF then আমি কি কৰিম we express এনেকৈ লিখিবা and since as a subset of VF and UIs belongs to VF therefore we write UIs as linear combination of of vectors W1 W2 dot WM of the basis কি হয় আমি B basis to linear combination হিচাপে লিখিম সো কেনেকৈ লিখিম তোমালোকে মন কৰা কেনেকৈ লিখিম তোমালোকে মন কৰা প্ৰুফটো কন্টিনিউ হৈ আছে কেনেকৈ লিখিম চোৱা U1 equal to আমি কেনেকৈ লিখিম A11 W1 A12 W2 dot A1 M W M হিচাপে লিখি ঠিক আছে সো লিখি যাব এইবিলাক then U2 equal to কি লিখিম A21 so A11 A22 A1M এনেকৈ কিয় লৈছো so আমি স্কেলাৰ বিলাক ডিস্টিংক্ট কৰিবলৈ ৰাখিব বিচাৰিছো so U1 ত আমি যদি A1 A2 A3 লওঁ আকৌ বেলেগ বদলাই দিব লাগিব P1 B2 B3 এনেকৈ লিখি যাব লাগিব so এনেকৈ আমি A তে ৰাখিব A হিচাপে লিখিব বিচাৰিছো এই কাৰণে A11 A12 A11 1M বুলি লিখিছো যাতে পিছত লিখোতে বাকিবিলাক স্কেলাৰ ডিস্টিংক্ট হৈ যায় U2 equal to কি লিখিম A21 W1 A22 W2 plus dot A2M WM হৈ গ'ল so likewise এনেকৈ লিখি গ'লো UN আহিব গ'ল লাষ্টত UN ক আমি এক্সপ্ৰেছ কৰিম as a linear combination of the vectors W1 W2 dot WM A N1 W1 AN2 W2 plus dot A NM WM ঠিক আছে সো এইখিনিলৈকে অবজাৰ্ভ কৰা তোমালোকে ধৰিব পাৰিছা আই থিংক সো আমি এনেকৈ এজ এ লিনিয়াৰ কম্বিনেশ্যন অফ the vectors W1 W2 WM হিচাপে লিখিলো কাক U1 ইয়াত where বুলি লিখি দিবা where Ij's are scalars belongs to the field F so I to ko pra kole run kori ase 1 2 I to run kori ase 1 2 n aru z to run kori ase 1 2 m ole ঠিক আছে so ইয়াৰ পাছত মন কৰিবা
এইখিনি বস্তুকে এতিয়া আমি এজ এ সিস্টেম অফ এইখিনি বস্তুকে সো এই ইকুয়েশন কিটাকে এজ এ সিস্টেম অফ আমি কি লিখিম এজ এ হোমোজেনিয়াস সিস্টেম লিখিম উইথ দা হেল্প অফ দা কোঅর্ডিনেটস এই a11 a12 a11 a1m a21 a22 a2m an1 an2 anm এই কোঅর্ডিনেট কিটাৰ এই কোঅর্ডিনেট হয় কাৰ কোঅর্ডিনেট হয় কোঅর্ডিনেট হয় এই w1 w2 wm এইবিলাক ভেক্টৰ কোঅর্ডিনেট হয় এইবিলাক আৰু এই কোঅর্ডিনেট বুলাকৰ সহায়ত আমি এটা সিস্টেম লিখিম সো এই ইকুয়েশন কিটাৰ পৰা এটা সিস্টেম লিখিম কি সিস্টেম লিখিম হোমোজেনিয়াস সিস্টেম লিখিম আমি কিয় লিখিম এই সিস্টেমটো তোমালোকে মই প্ৰুফটো কৰি গৈ থাকোতে থ্ৰু আউট দ্য প্ৰুফ গম পাব এটো কেনেকৈ লিখিম চোৱাচোন মন কৰিবা ইয়াৰ পৰা লিখিম এতিয়া সো এইখিনিলৈকে তোমালোকে আইডিয়াবিলাক ক্লিয়াৰ হৈছে আই থিংক এটা হোমোজেনিয়াস সিস্টেম হিচাপে লিখিম সো কেনেকৈ লিখিম চোৱা a11 x1 plus a21 x2 plus dot dot an1 x n equal to 0 ঠিক আছে তো ইয়াৰ তলে তলে লিখিম a12 x1 a22 x2 plus dot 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 an2 xn equal to 0 so in this way last কি আহিব গৈ a1 m আহিব x1 plus a2m x2 plus dot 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 ইয়াৰ পৰা কি পাম anm x n equal to আমি 0 পাম so এই সিস্টেমটো বনালো সিস্টেম অফ হোমোজেনিয়াস ইকুয়েশন বনালো উইথ দা হেল্প অফ দা কোঅর্ডিনেটস অফ দা ভেক্টৰস w1 w2 wm আমি কি পালো ইয়াৰ পৰা so a11 x1 plus a21 x2 plus dot dot an1 xn equal to 0 then a12 x1 plus a22 xn plus dot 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 an2 xn equal to 0 আৰু ইন দিস ওয়ে আমি লিখি যাও যদি কি পাম গৈ a1m x1 plus a2m x2 plus dot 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 anm xn equal to 0 এটা তোমালোকে মন কৰা ইয়াত অবজার্ভ কৰা হোমোজেনিয়াস সিস্টেমৰ আমি কনসিস্টেন্সি বা সলিউশনৰ ট্ৰিভিয়াল নন ট্ৰিভিয়াল সলিউশনৰ বিষয়ে আমি সেই সম্পৰ্কে জানো এটা চোৱা তোমালোকে ইয়াত মন কৰা ইয়াতে কিমানটা ভেৰিয়েবল আছে টোটাল নাম্বাৰস অফ ভেৰিয়েবলস আছে ইয়াত কিমান total numbers of variables আছে কিমান তো total numbers of variable কিমান আছে x1 x2 dot dot xn that means n টা আছে ঠিক আছে আৰু হিয়াতে total numbers of equations কেটা আছে তো সোয়া মন কৰা equation কেটা আছে m টা আছে তো total numbers of কি আছে variable আছে n টা variable আছে আৰু total numbers of equation আছে total numbers of equation kita মন কৰিলে গম পাব total numbers of equation আছে কেটা 1 2 dot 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 m টা আছে ঠিক আছে total numbers of equations আছে m টা সো এটো যদি অবজার্ভ কৰা তোমাকে দেখিব ঠিক আছে এতিয়া চোৱা মই এই numbers of equation variables numbers of equations কিয় কাউন্ট কৰিলো তোমালোকে এতিয়া মন কৰাম এতিয়া আমি হোমোজেনিয়াস সিস্টেমৰ আমি সলিউশন ট্ৰিভিয়াল নন ট্ৰিভিয়াল সলিউশনৰ কথা আমি আলোচনা কৰিম আমি কনসিস্টেন্সি ইনকনসিস্টেন্সি পঢ়োতে আমি পঢ়িছিলো যে যদি if n is greater than m that means যদি if n is greater than m that means total numbers of variables আমি homogeneous system পঢ়িলে তোমালোকে এখিনি পাবা যে total numbers of variables that means ইয়াত n ঠিক আছে যদি greater than numbers of equations হয় so numbers of equation তোমালোকে চোৱা তোমালোকে যদি কনসিস্টেন্সি বিষয়ে পঢ়িছা বা এতিয়ালৈকে যদি এইবিলাক কনসিস্টেন্সি কনসেপ্ট ক্লিয়াৰ আছে তোমালোকে চোৱা ইয়াতে যেটা নন জিৰো ৰ'জ থাকে
তো নন জিৰ' ৰ'জ থাকে সেই নন জিৰ' ৰ'জ কিটা কি কওঁ আমি আফটাৰ ৰ' ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মলৈ কনভাৰ্ট কৰাৰ পিছত এই যিকিটা নন জিৰ' ৰ'জ ৰখি যায় সেইকিটা ইকুৱেশ্যন কিটা বনে গৈ তো নাম্বাৰছ অফ ইকুৱেশ্যন যিকিটা লেফ্ট কৈ যায় সেই সো সেইকিটা ইকুৱেশ্যনৰ লগত আমি নাম্বাৰছ অফ ভেৰিয়েবলছৰ ইয়াত কিমানটা আছে হেৰি কৰি পেলাই কাউন্ট কৰি পেলাই আমি কি কৰো যে আমি ইকুৱেশ্যনটোৰ কাৰণে সিস্টেম অফ homogeneous equationটোৰ কাৰণে সলিউশন এক্সিষ্ট কৰিব ট্ৰিভিয়াল সলিউশন থাকিব নে নন ট্ৰিভিয়াল সলিউশন থাকিব আমি ফাইন্ড আউট কৰো দ্যাট মিন্স নাম্বাৰছ অফ নন জিৰো ৰ'জ দ্যাট মিন্স কি নাম্বাৰছ অফ ইকুৱেশ্যনছ কি হৈ যায় ৰেংক অফ দা ম্যাট্ৰিক্স হৈ যায় ঠিক আছে এতিয়া সো ইয়াতে m টো তোমালোকে ভাবিব পৰা ৰেংক হিচাপে এতিয়া সো ইয়াতে কি হৈ আছে n is greater than m that means rank of the matrix m is less than numbers of variables হৈ আছে আৰু যদি তেনেকুৱা হয় that means কি হয় তেনেকুৱা হলে কি সলিউশন পাম আমি তেনেকুৱা হলে নন ট্ৰিভিয়াল সলিউশন পাম that means infinitely many solution ৰ কেস আহি যায় so in this case we get কি পাও non trivial solution so non trivial solutions পাও non trivial solution পাও means কি যিকিটা solution পাম তাত at least one component that means at least one আমি solution পাম যেটো non zero হয় at least one solution আমি এনেকুৱা এটা পাব পাৰো যেটো solution non zero হয় বাকি কিটা zero হলে কথা নাই যে at least one solution পাও যেটো non zero হয় এটা কোৱা হয় non trivial solution এটা সো আমি ইয়াতে আমি এজিউম কৰিছো কি n is greater than m that means total numbers of variables is greater than numbers of equations that means in this case we get non trivial solution for the system of homogeneous equation যিকিটা আমি already consider কৰিছো and then কোন কিটা consider কৰিছিলো a11 x1 plus a21 x2 dot an1 xn equal to 0 এই সিস্টেম টু কনসিডার কৰি পেলাই এই হোমোজেনিয়াস সিস্টেম টু কনসিডার কৰি পেলাই আকৌ এবাৰ লিখি দিছো যাতে বস্তুবোৰ বুজাত অসুবিধাৰ সন্মুখীন নোহোৱা তোমালোকে so a system আমি কনস্ট্রাক্ট কৰিছো লিনিয়াৰ কম্বিনেশনস কিটাৰ ইকুৱেশ্যন কিটাৰ পৰা আমি কি কনস্ট্রাক্ট কৰিছিল এই হোমোজেনিয়াস সিস্টেমটো মই কনস্ট্রাক্ট কৰি ৰাখাইছে আৰু এটো কিয় কনসিডাৰ কৰিছো মই তোমালোকক লাহে লাহে থ্ৰুআউট দ্য প্ৰসেস তোমালোকে গম পাবা সো ইয়াত এটা আমি এই হোমোজেনিয়াস সিস্টেমটো যেতিয়া আমি কনস্ট্রাক্ট কৰিলো এই কনস্ট্রাক্ট কৰাৰ পাছত আমি কি পালো ইয়াতে n ভেৰিয়েবলছ আছিল n টা ভেৰিয়েবল পাইছো n ভেৰিয়েবলছ প্ৰেজেন্ট আছে আৰু ইয়াতে কি আছে m ইকুৱেশ্যনছ আছে ঠিক আছে ইয়াতে n is greater than m so ইয়াৰ ক্ষেত্ৰত কি হ'ব non trivial solution থাকিব so non trivial solution থকা মানে কি there is at least one solution exists which is non zero এতিয়া সোয়া আমি ধৰি লও এই সিস্টেমটোৰ কাৰণে আমি যিকিটা সলিউশন পাও সেইকিটা সলিউশন কিটা আমি ধৰি লও let alpha 1 alpha 2 dot alpha m alpha n বুলি লিখা ইয়াতে যেহেতু কিটা ভেৰিয়েবল আছে x1 x2 dot n টা ভেৰিয়েবল আছে x and r the solutions of the above homogeneous system ঠিক আছে তো alpha 1 alpha 2 alpha n একিটা কি হয় above homogeneous systemৰ কাৰণে সলিউশন হয় একিটা যদি সলিউশন হয় alpha 1 dot alpha n সলিউশন হয় গটিকে এই ইকুৱেশ্যন কিটা স্যাটিসফাই কৰিব একিটা সলিউশন দ্যাট মিন্স আমি x1 x2 dot xn অৰ ঠাইত আমি কি পাতিম alpha 1 alpha 2 dot alpha n আমি পাতিম ঠিক আছে সো একিটা পাতি দিম তো কি পাম আমি ইয়াত x1 x2 xn অৰ জায়গাত কি পাতিম আমি কি পাতিম alpha 1 alpha 2 dot আমি ইয়াতে কি পাতিম alpha n পাতি দিম সো লিখিবা প্ৰথমতে তাৰ পিছত তোমালোকে লিখিবা সো we get
এইকেইটা পাম সো মই এটা লাইন লিখা নাই আৰু ইয়াতে মই জাস্ট প্লাগ কৰি দিছো ভ্যালুকেইটা যেহেতু আলফা 1 আলফা 2 আলফা n এই হোমোজেনিয়াস সিস্টেমটোৰ সলিউশন হয় গতিকে ইয়াত আলফা 1 আলফা 2 ঠাইত কি বহিব এইখিনি বহি যাব সো x1 x2 সাইজ জায়গাত আলফা 1 আলফা 2 ডট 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 আলফা n বহি যাব সো ইয়াত পাতি দিবা তোমালোকে আলফা 1 আলফা 2 ডট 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 আলফা n equal to 0 পাতি দিবা ঠিক আছে তো এইকিটা পাতি দিলু এতিয়া মই কি কৰিম সোৱা এতিয়া নাও multiplying each equation multiplying each equation multiplying each equation by সোৱা এই যিকিটা সলিউশন পালো আলফা 1 আলফা 2 আলফা n সো এইকিটা সলিউশন কি হ'ব নন ট্রিভিয়াল সলিউশন হ'ব দ্যাট মিন্স ইয়াতে এই সলিউশন কিটা এট লিস্ট 1 আলফা I কি হ'ব নন জিরো হ'ব তো মিনিং টু হল এটো যে এইটো সিস্টেম যেহেতু n গ্রেটার দ্যান m কনসিডারেশন টু লৈ পেলা আমি পাইছো গটিকে n গ্রেটার দ্যান m বুলি কোৱা লগে লগে এই সিস্টেমটোৰ কাৰণে কি হ'ব নন এই হোমোজেনিয়াস সিস্টেম অফ ইকুয়েশনটোৰ কাৰণে কি হ'ব নন ট্রিভিয়াল সলিউশন এক্সিস্ট কৰিব দ্যাট মিন্স at least one of the alpha i's will be non zero হ'ব গটিকে আমি এতিয়া সোৱা নন জিরো কনসিডারেশন টু লৈ লোৱা লগে লগে নন জিরো কনসিডারেশন কিয় লৈছো যেহেতু নন ট্রিভিয়াল সলিউশন এক্সিস্ট কৰে সো হেতু কাৰণে লৈ লৈছো তো সেই কনসিডারেশন টু লোৱা কাৰণে এতিয়া আমি ফাইনালি এইটো আমাক কি হলে লিড কৰিব হেতু সোৱা সো নাও মাল্টিপ্লাইং ইচ ইকুয়েশন বাই w1 w2 dot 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 wm respectively we get ঠিক আছে এতিয়া আমি প্ৰত্যেকটো ইকুয়েশনত এইটো ইকুয়েশন আমি কিহেদি মাল্টিপ্লাই কৰিম এটো w1 দি মাল্টিপ্লাই কৰিম এটো w2 দি মাল্টিপ্লাই কৰিম ডট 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 এটোত আমি wm দি মাল্টিপ্লাই কৰিম দেন আমি কি পাম সোৱা আমি কি পাম সোৱা সো মই এটো ইয়াতে বহাই যাম তোমালোকে নতুনকে লিখি যাম ঠিক আছে ইয়াতে মই কিহেদি মাল্টিপ্লাই কৰিম বুলি কৈছো w1 w2 দি কি পাম এতিয়া w1 multiplied by এটো w1 দি মাল্টিপ্লাই কৰিম ইকুয়াল টু 0 এটো কিহেদি মাল্টিপ্লাই কৰিম w2 দি মাল্টিপ্লাই কৰিম ইকুয়াল টু 0 এটো ডট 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 wm দি পেলাই মাল্টিপ্লাই কৰিম এটো alpha n right so can you see it okay yes so etu ami pai golo ami multiply kori diu w1 w2 wm di multiply koriলা আমি এখিনি পালো এতিয়া সোৱা আমি এতিয়া কি কৰিম এতিয়া এই গুটেই কিটা ইকুয়েশন এড কৰিম নাও adding all these equations we get এতিয়া যদি আমি গুটেই কিটা ইকুয়েশন এড কৰো আমি কি পাম এতিয়া সোৱা মন কৰিবা এই ইকুয়েশনটো এই লেফট হ্যান্ড সাইডৰ ভ্যালু খিনি ইকুয়াল টু 0 এই নেক্সট ইকুয়েশন টু লেফট হ্যান্ড সাইডৰ ভ্যালু ইকুয়াল টু কি হয় লেফট হ্যান্ড সাইডৰ ভ্যালু খিনি ইকুয়াল টু কি হয় 0 হয় আৰু এই লাস্ট ইকুয়েশন টু লেফট হ্যান্ড সাইডৰ ইকুয়েশন ভ্যালু টার্মস খিনি লেফট হ্যান্ড সাইডৰ যিখিনি ভ্যালু আছে সেইখিনি ইকুয়াল টু 0 হয় এতিয়া যদি আমি এই গুটেই ইকুয়েশন কিটা এড কৰো আলটিমেটলি এড কৰাৰ পিছত লেফট হ্যান্ড সাইডৰ গুটেইখিনি ভ্যালু এড হৈ পেলাই ইকুয়াল টু কি হৈ যাব 0 হৈ যাব সো এটো কাৰণে মই কি কৰিম মন কৰিবা ইয়াৰ পাছত আমি এখিনি তোমালোকে লিখিবা তোমালোকে মই ইয়াতে কৰি থাকিব পাৰিছো কাৰণে ইয়াত একে জায়গাতে লিখি আছো তোমালোকে এক্সট্ৰা কে লিখি যাব ইয়াত প্লাস দিলো ঠিক আছে প্লাস টু এখিনি নিদি এখিনি দিলে বেছি ভাল হ'ব w1 প্লাস w2 এখিনি লিখিলো ডট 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 এটো প্লাস লিখি আমি ডট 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 দি লাষ্টত wm ইকুয়াল টু এই লাষ্টত কি হৈ যাব 0 হ'ব যেহেতু এই প্ৰত্যেকটো ইকুয়েশন ইকুয়াল টু প্ৰত্যেকটো ইকুয়েশনত লেফট হ্যান্ড সাইডত থকা ভ্যালু বিলাক ইকুয়াল টু 0 হয় যেহেতু গটিকে গুটেখিনি এড কৰিলে লেফট হ্যান্ড সাইডৰ গুটেখিনি ভ্যালু এড হৈ পেলাই আলটিমেটলি ৰাইট হ্যান্ড সাইডত আমি 0 পাম সো এতিয়া সোৱা ইয়াৰ পৰা কি কৰিম ইয়াৰ পৰা এতিয়া মই কি কৰিম মন কৰা ইয়াৰ পৰা এই আলফা 1 ব্লক কমন লৈ লম নাও টেকিং কমন alpha 1 alpha 2 dot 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 alpha m we get আমি কি পাম সোৱা তো কমন ললে কি পাম প্ৰথমতে alpha 1 লিখিলো রাইট সো alpha 1 লিখিয়া লগে লগে আমি কি কমন পাম ইয়াত w1 মানে কমন লবা পাই যাবা এখিনি alpha 1 a11 w2 alpha 1 কমন লোৱা লগে লগে ভিতৰত থাকিব কি w1 a11 w2 a12
plus dot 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 wm কি হব a1m আহিব ফার্স্ট alpha 1 টো কমন লও সো নেক্সট alpha 2 টো কমন লও alpha 2 টো কমন লওতে কি আহিব alpha 2 টো কমন লওতে w1 a21 w1 a21 also w2 a22 I think w2 a22 right ঠিক আছে plus dot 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 wm then wm a2m a2m wm common আহিব ঠিক আছে so finally আমি কি পাম গৈ plus dot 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 alpha m to যদি common লও কি থাকিব w1 then an1 plus w2 an2 plus dot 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 কি থাকিব লাষ্টত wm anm equal to right hand side of 0 হৈ যাব ঠিক আছে সো এইখিনি লগে ক্লিয়াৰ হৈছে এটা আমি w alpha 1 alpha 2 গুটেখিনি কমন লোৱা পাছত আমি alpha 2 alpha 1 alpha 2 alpha m কমন লোৱা পাছত আমি এইখিনি পাম এটা তোমালোকে অবজাৰ্ভ কৰা এইখিনি আৰু এইখিনি কি হয় এইটো তোমালোকে যদি ইনিশিয়ালি আকৌ ঘুৰি পেলাই চোৱা তেতিয়া এইখিনি পাবা আমি কি পাইছিলো আমি v1 v2 সৰি u1 u2 আমি এইবিলাক এক্সপ্ৰেছেবল কি আছিল আমি কি হিচাপত এক্সপ্ৰেছ কৰিছিলো এজ এ লিনিয়াৰ কম্বিনেশ্যন হিচাপত w1 w2 হিচাপে এক্সপ্ৰেছ কৰিছিলো wm লগে এজ এ লিনিয়াৰ কম্বিনেশ্যন অফ u1 u2 are expressed as কি বুলি এক্সপ্ৰেছ কৰিছে এজ এ লিনিয়াৰ কম্বিনেশ্যন অফ w1 w2 wm হিচাপে এক্সপ্ৰেছ কৰা গৈছিল গতি এইটো কি হ'ব সো এইটো কি হ'ব u1 হ'ব এইটো কি হ'ব u2 হ'ব আৰু এইটো কি হ'ব লাষ্টলি um হ'ব তোমালোকে যদি সোৱা দেখা পাবা যে ইয়াত এইকেইটা কি হয় u1 u2 um হয় সো এটা আমি জাস্ট এখিনি ভ্যালু প্লাগ কৰিম now we have কি পালো আমি alpha 1 u1 plus alpha 2 u2 plus dot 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 alpha n আমি কি পালো u আমি কি পালো n পালো un equal to 0 পাৰো where আমি এই alpha i's গুলা কি পাৰো where not all alpha i's are where not all alpha i's are 0 কিয় not all alpha i's are 0 কাৰণ আমি যেতিয়া এই হোমোজেনিয়াস সিস্টেমটো কনসিডাৰ কৰিছিলো আৰু হোমোজেনিয়াস সিস্টেমটো কনসিডাৰেশনত যেহেতু তাত n is greater than m আমি ফার্স্ট কনসিডারেশন কৰিলো আহিছিল গতিকে হোমোজেনিয়াস সিস্টেমটো কাৰণে কি আহিব যে নন ট্ৰিভিয়াল সলিউশন এক্সিষ্ট কৰিব সো অ্যাকর্ডিং টু দ্য কনসিস্টেন্সি কন্ডিশন আৰু কনসিস্টেন্ট নন হোমোজেনিয়াস সিস্টেম যেহেতু নন ট্ৰিভিয়াল সলিউশন এক্সিষ্ট কৰিব therefore there exists at least one alpha I which is not কি হয় equal to 0 that means আমি সেই হোমোজেনিয়াস সিস্টেমটোৰ কাৰণে কি কনসিডাৰ কৰিছিলো alpha i's বিলাক কি as a solution কনসিডাৰ কৰিছিলো therefore since the homogeneous system have non-trivial solution therefore there exists at least one alpha I which is not equal to 0 so at least eta alpha I exist koribo যেটো not equal to 0 হয় গতিকে ইয়াত আমি কি লিখিলো alpha 1 u1 এখিনি ভ্যালু প্লাগ কৰাৰ পিছত কি লিখিলো alpha 1 u1 plus alpha 2 u2 plus dot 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 alpha n un equal to 0 লিখিলো where not all alpha i's are 0 এতিয়া তোমালোকে লিনিয়াৰ ডিপেন্ডেন্সৰ যেটো ডেফিনিশন হয় হেতু মনত পেলোৱা সো লিনিয়াৰ ডিপেন্ডেন্সৰ ডেফিনিশনটো কি আছিল যদি এটা সেট দিয়া থাকে সেট অফ ভেক্টৰস সেই সেটটো আমি লিনিয়াৰ ডিপেন্ডেন্ট বুলি বলে কেতিয়া কও যেতিয়া হিহঁতৰ লিনিয়াৰ কম্বিনেশনটো উইথ সাম স্কেলাৰ্স alpha 1 alpha 2 dot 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 alpha n equal to যদি 0 হৈ যায় আৰু not all alpha i's are equal to 0 হয় that means at least যদি one alpha থাকে সেই স্কেলাৰ্স বোৰত যেটো not 0 হয় তেতিয়া হলে আমি সেটটো কি কয় লিনিয়াৰলি ডিপেন্ডেন্ট বুলি কওঁ এতিয়া সো ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰা therefore that is the set ইয়াতে কি হয় u1 u2 dot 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 un is linearly কি পাও আমি linearly আমি dependent পাও linear dependent পাও that is what the set a that means it basis consider কৰিছো a is linearly dependent এতিয়া সোৱা এটো এটা কন্ট্ৰাডিকশন হল নাই this is a contradiction to our assumption
কিয় কাৰণে যেহেতু a টো আমি বেসিস হিচাপে কনসিডাৰ কৰিছিলো গতিকে a সেটত থকা এলিমেন্ট বিলাক কি হ'ব লাগিব লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হ'ব লাগিব আমি যেহেতু n greater than m কনসিডাৰ কৰিছিলো গতিকে n greater than m কনসিডাৰেচনৰ কাৰণে আমি এটো আমাক কি হলে লিড কৰিলে যে আমি কি পাই গলো গৈ এই u1 u2 ... un set to that means a set to কি পাই গলো linearly dependent which is a contradiction which is a contradiction which is a contradiction to the fact that kuntu contradict kore to the fact that a is a basis so a basis hole ki hol linearly independent hobo laibo karon etia soa jehetu ami n greater than m consider korilu gotike e ki hole lead korile go e lead korile amak ei u1 u2 un set to amak ki dekhai dile e যে এটো এটা linearly dependent set therefore this is a contradiction to the fact that a is a basis so amar that means our assumption is wrong so our assumption is wrong that is ye ki yapa ki conclude koribo pare that is n not greater than m so in the similar way jodi ami if we consider so in the similar way আমি কি দেখুৱাইছিলো আমি কি কৰিছিলো ui's বিলাকক as a linear combination of মন কৰিবা as a linear combination of আমি কি দেখাইছিলো wi's এবাৰ কি কৰিবা তোমালোকে উলুটাই পেলাই wi's বিলাকক as linear combination of কি দেখাবা ui's then in the similar way what we get then ami ki pam jodi ani eneke dekhau ami ki pam n does not n is not less than m pam ঠিক আছে আৰু m to jodi greater than m নহয় less than m নহয় তেনে হলে আমাৰ হাতত এটা সিচুৱেচন লেফট থাকিলে that is from here we can conclude that from here we can conclude what we can conclude that from here we can conclude that n is equal to m that is every basis of car hoy every basis of that is every basis of vector space V over the field F contains same numbers of elements. So I hope clear hoise tomalokor theorems to. So in this way you can prove this theorem. So etia ami ki korim null basis of null space aru basis of column space ami find out korim. Thik ase? So we are going to solve some problems related to basis of null space and column space. So moi David C le book khonor pora loisu ei problem kita hekhon our exercise 4.3 pora eketa problem moi collect kori belai tomalokole agbahaisu so question kita loa so question number 9 dia ase find the basis for null space of A will it dia ase first question to question number 9 ot ase to exercise 4.3 aru A matrix to where A matrix to dia ase ma the A matrix is given as 1 0 minus 3 2 and then 0 1 minus 5 4 and dia ase 3 minus 2 1 minus 2 so এটা look at the solution mode kora eta kotha to basis find out koribole jaunta ami null space of A ki hoy ami he সম্পর্কে জানি লবলে so null space of A ki hoy tomalok moi previous video null space or bikhoy jetia disilu video to tetia koisilu je null space of A is a collection of all those vectors which satisfy the system of homogeneous equation that is x bar equal to 0 bar jila vector he relation to satisfy kore it means x bar equal to 0 and these vectors collection or hey vector bor collection ki ko ami null space of A bili ko etia soa solution to null space of A is equal to
set of all vectors which are solutions to কি হয় a x bar equal to 0 bar ঠিক আছে null space of কি a কি হয় মই যিখিনি কলো অলৰেডি যে set of all vectors which satisfy the relation ax bar equal to 0 bar এই তাক কি কও আমি null space of a বুলি কও এতিয়া চোৱা So a matrix to কাৰণে আমাক কি উলিয়াব দিছে বেসিস উলিয়াব দিছে ফার্স্ট আমি নাল স্পেস টু উলিয়াই লওঁ তাৰ পিছত বেসিস কি হ'ব পাৰে বেসিসত কি ভেক্টৰ থাকিব পাৰে হেতু আমি ডিসাইড কৰিম আৰু বাৰ লিখিম গৈ লাষ্টত বেসিস ঠিক আছে ফার্স্ট নাল let us find the null space of this matrix a এতিয়া চোৱা আমি হেবিলাক ভেক্টৰক কি কওঁ নাল স্পেসত থাকিব বুলি কওঁ যিহেতু ax = 0 ইকুৱেশ্যনটো স্যাটিসফাই কৰে তো স্যাটিসফাই কৰা মিন্স কি এই সলিউশনটোৰ কাৰণে আমি কি পাব লাগিব এই সলিউশনটোৰ কাৰণে আমি কি পাব লাগিব এই ইকুৱেশ্যনটোৰ কাৰণে আমি কি পাব লাগিব সলিউশন এক্সিষ্ট কৰা বুলি ভালে পাব লাগিব সো দ্যাট মিন্স আমি এই ইকুৱেশ্যনটো আমি এটা কি কৰিম এই ইকুৱেশ্যনটো আমি সলিউশন এক্সিষ্ট কৰিব নে নাই বা এই ইকুৱেশ্যনটো আমি কাৰণে সলিউশন পাম নে নাম হেতু চাম তাৰ কাৰণে কি কৰো ইয়াৰ কাৰণে অগমেন্টেড মেট্ৰিক্সটো আমি ফাইন্ড আউট কৰো সো অগমেন্টেড মেট্ৰিক্সটো ফাইন্ড আউট কৰি পেলাই দ্যাট মিন্স এই অগমেন্টেড মেট্ৰিক্সৰ ৰ ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মত লৈ যাওঁ লৈ গৈ পেলাই আমি এই এ মেট্ৰিক্সটোৰ কাৰণে যেটো ইকুইভ্যালেন্ট মেট্ৰিক্স পাম ইকুইভ্যালেন্ট ৰ ইকুইভ্যালেন্ট মেট্ৰিক্স পাম দ্যাট মিন্স ৰ ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মত কনভাৰ্ট কৰি এই এয়াৰ ঠাইত লাষ্টত সেই মেট্ৰিক্সটো এই সাপোজ হেতু মেট্ৰিক্সটো বি বুলি কনসিডাৰ কৰিছো ইয়াত এই এয়াৰ ঠাইত পুট কৰি পেলাই আমি যেটো ফাইনালি ট্ৰান্সফৰ্ম ইকুৱেশ্যন পাম ax bar equal to 0 bar তাত আমি কি পঢ়িম এয়াৰ ঠাইত b পুট কৰি bx bar equal to 0 লিখি দিম ঠিক আছে তাৰ পিছত আমি চাম ফাইনালি নাল স্পেসত কি ভেক্টৰ আছে তো সেই ভেক্টৰ কিটা চাম আৰু তাৰ পিছত কি কৰিম সেই ভেক্টৰ কিটা লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হয় নে নহয় আমি চেক কৰিম সো লিনিয়াৰলি ইন্ডিপেন্ডেন্ট হয় যদি তো আমি finally conclude kori parim these are the vectors which are basis these are the vectors which contains in the basis for null space of a ঠিক আছে এটা আমি এখিনি কৰিম এটা তাৰ কাৰণে সো অগমেন্টেড মেট্ৰিক্সটো কনসিডাৰ কৰি লওঁ সলিউশন তো সলিউশনটো হেছো এটা কন্টিনিউ হৈ গৈ আছে দেই সলিউশন বুলি লিখা লগে লগে আকো না ভাবিবা যে আকো সলিউশন লিখিব গৈ আছে সো কন্টিনিউয়েশন হৈ আছে এটো সো the augmented matrix so the augmented matrix for this system augmented matrix for this system আমি কি পাও কি লিখিম আমি যদি ax bar equal to 0 bar সিস্টেমটো কনসিডার কৰো অগমেন্টেড ম্যাট্ৰিক্সটো কি হ'ব a 0 bar হ'ব দ্যাট মিন্স a 0 ভেক্টৰ হ'ব ঠিক আছে তো এটি ইয়াতে a কিমান দিয়া আছে আমাক 1 0 -3 2 দিয়া আছে আৰু 0 1 -5 4 দিয়া আছে 3 -2 আৰু কি দিয়া আছে 1 -2 দিয়া আছে ৰাইট আৰু 0 বুলি ক'লে 0 ভেক্টৰটো ইয়াত কি হয় 0 0 0 হ'ব ঠিক আছে এতিয়া চোৱা এটা তোমালোকে মন কৰা এটুক আমি কি কৰিম ৰ ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মত আমি ফাৰ্স্ট কনভাৰ্ট কৰিবলৈ চাম ঠিক আছে তো কেনেকৈ কনভাৰ্ট কৰিম চোৱা সো নাল স্পেস উলিয়াৰ ট্ৰিকটো হ'ল এইটোৱে যে আমি অগমেন্টেড মেট্ৰিক্সটো লৈ ল'ব লাগে x equal to 0 bar পৰা x equal to 0 bar পৰা অগমেন্টেড মেট্ৰিক্সটো কনসিডাৰ কৰি ল'ব লাগে তাক আমি ৰ ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মত লৈ যাব লাগে দেন আমি ইকুইভ্যালেন্ট a মেট্ৰিক্সৰ কাৰণে ইকুইভ্যালেন্ট মেট্ৰিক্সটো ৰ ইকুইভ্যালেন্ট মেট্ৰিক্সটো যেটো পাওঁ হেতু ফাইনালি ax bar equal to 0 মেট্ৰিক যেটো ইকুৱেশ্যন হয় তাক পুট কৰি দিব লাগে a ঠাইত দেন আমি x ৰ কাৰণে সলিউশন ফাইন্ড কৰিব লাগে দ্যাটস ইট ঠিক আছে সো এটা কি কৰিম এতিয়া ইয়াক আমি ইকুইভ্যালেন্ট ফৰ্মত লৈ যাম 1 0 -3 2 কি আছে 0 0 0 দিয়া আছে আৰু সোয়া 0 1 -5 4 দি আছে মই সো আমি 3 নম্বৰ যেটো ৰো আছে হেতু লগত ডিল কৰিলে হৈ গল কাৰণ সোয়া ইয়াত এই পজিশনটোত আমাক কি দিয়া আছে আমি পাইছো ফার্স্ট নন জিরো লিডিং এন্ট্রি সো সেকেন্ড নন জিরো ৰোটো লিডিং এন্ট্রি এটো পজিশনত থাকিব লাগে এটো পজিশনত আছে
সো থাৰ্ড এতিয়া চোৱা লিডিং এন্ট্ৰি তলে তলে 0 বনাব লাগে 1 ৰ তলে তলে 0 আহিব লাগে দেন 1 ৰ তলে তলে কমপ্লিটলি 0 আহিব লাগে এই লিডিং এন্ট্ৰিটো তলে তলেও 0 আহিব লাগে কিন্তু চোৱা 1 ৰ তলে তলে এইখিনি 0 আছে এই পজিশনটোত নাই আকৌ এই লিডিং এন্ট্ৰি 1 ৰ তলে এই -2 আছে 0 বনাব লাগে সো হেতু কাৰণে ৰো ট্ৰান্সফৰমেশন সুইটেবল ৰো ট্ৰান্সফৰমেশন আমি ইয়াত ইউজ কৰিম কি পাম আমি r3 minus কি কৰি দিম r3 minus what 3 r1 আমি কৰি দিম তো কি পাম 0 minus 2 10 and minus 8 ঠিক আছে সো এটো কৰি দিম এতিয়া চোৱা এটো পালো আমি এতিয়া কি কৰিম চোৱা a minus 2 10 minus 8 0 এই ৰোটো আকৌ মন কৰা ইয়াতে তোমালোকে মন কৰা ইয়াতে 2 এটা দি আমি -2 এটা দি ডিভাইড কৰি দিব পাৰো সো ডিভাইড কৰি দিম 1 0 -3 2 0 0 1 -5 4 সো 2 দি ডিভাইড কৰি -2 দি ডিভাইড কৰিলে 0 1 -5 4 0 আহি যাব ঠিক আছে হেতু কি কেনেকৈ পালো r3 ডিভাইডেড বাই -2 কৰি পেলাই এটো পালো এতিয়া চোৱা এই দুটা ৰো আইডেন্টিক্যাল সেকেন্ড ৰো থাৰ্ড ৰো সো থাৰ্ড ৰোটো পা সেকেন্ড ৰোটো আমি কি কৰি দিও সাবট্ৰেক্ট কৰি দিম সাবট্ৰেক্ট কৰি দিলে কি পাম 1 0 -3 2 0 0 1 -5 4 0 তো 0 0 0 0 0 তো কি কৰিলো r3 r2 কৰি পালো এখিনি ঠিক আছে সো উই আর ডান নাও সো আমি কি পাই গলো equivalent matrix পাই গলো সো এটো 1 ৰ তলে তলে 0 আহি গল এটো 1 ৰ তলে তলে 0 আহি গল সো ইয়াত এতিয়া ইয়াতে null space of a কাৰণে আমি বেসিস যদি ফাইন্ড আউট কৰিব লাগে তোমালোকে এটা কথা সৰু কথা এটা মন কৰিবা ইয়াত ফ্ৰী ভেৰিয়েবল কি আছে সো ফ্ৰী ভেৰিয়েবল ফাইন্ড আউট কৰা মিন্স null space ৰ কাৰণে বেসিস পাই গলা তো ইয়াতে ফ্ৰী ভেৰিয়েবল কি আছে ফ্ৰী ভেৰিয়েবল হল সেইবিলাক ভেৰিয়েবল ফ্ৰী ভেৰিয়েবল সেইবিলাক কলমৰ লগত এটা ম্যাট্ৰিক্স ইকুইভ্যালেন্ট ফৰ্মত থকা ম্যাট্ৰিক্স এটা সেইবিলাক কলমৰ লগত মানে এডজাস্ট হৈ সৰি সেইবিলাক কলমৰ লগত জড়িত হৈ থাকে যত কি না থাকে নন জিৰো লিডিং এন্ট্ৰি না থাকে দ্যাট মিন্স 1 2 না থাকে হেই নন জিৰো লিডিং এন্ট্ৰি টু না থাকে এটা চোৱা এটো কাৰণে ফাৰ্স্ট ৰো কাৰণে ইয়াত নন জিৰো লিডিং এন্ট্ৰি পালো সেকেন্ড ৰোটো কাৰণে কি পালো নন জিৰো লিডিং এন্ট্ৰি পাই গলে এটো এতিয়া চোৱা ইয়াত নন জিৰো লিডিং এন্ট্ৰি কোন দুটা কলমত নাই ফাৰ্স্ট কলমত আছে এটো পাইভট পজিশন এটো কে যত এই নন জিৰো লিডিং এন্ট্ৰি কিটা থাকে তাক কি কয় পাইভট পজিশন বুলি কয় এটো পাইভট পজিশন আছে ইয়াত আছে সেকেন্ড ৰোটো পাইভট পজিশন আছে থাৰ্ড ৰো আৰু ফোৰ্থ ৰো চোৱা তোমালোকে পাইভট পজিশন নাই এই নন জিৰো লিডিং এন্ট্ৰি কিটা নাই মানে সো হেতুৱে মিনিং টো হয় সো এটা আছে জানো থাৰ্ড কলম আৰু ফোৰ্থ কলম তো ইয়াতে কি হ'ব ইয়াতে আমি এই x bar equal to 0 আমি এটো হোমোজেনিয়াস সিস্টেমটো আমি সলভ কৰিব গৈ আছো দ্যাট মিন্স হেবিলা x ফাইন্ড আউট কৰিব গৈ আছো হেবিলা ভেক্টৰ ফাইন্ড আউট কৰিব গৈ আছো জিবিলাকৰ কাৰণে x equal to x into multiply কৰি দিলে লগে 0 ওলাই দ্যাট মিন্স এই ইকুৱেচনটোৰ কাৰণে সলিউশন হয় ঠিক আছে তো হেবিলা x উলিয়াব গৈছো এই x ত কেটা কম্পোনেন্ট থাকিব এটো ম্যাট্ৰিক্সটো সাইজটো চোৱা এই যেটো গিভেন ম্যাট্ৰিক্স a দি আছে এটো কি হয় তিনটা কি আছে ৰো আছে ইয়াতে চাৰিটা কি আছে কলম আছে গতিকে এটো কি হয় 3/4 ম্যাট্ৰিক্স হয় রাইট 3/4 ম্যাট্ৰিক্স হয় আৰু আমি কি জানো দেন null space of a is a subspace of কি হয় subspace of r to the power n হয় ইয়াতে m কিমান 3 n হয় 4 r to the power হেতু কাৰণে 4 হয় দ্যাট মিন্স এই x ভেক্টৰ বিলাক জিবিলাক হ'ব জিবিলাক ভেক্টৰ কাৰণে x = 0 হ'ব সেই ভেক্টৰ বিলাক কি fourtuple vector হ'ব so fourtuple vector হোৱা লগে লগে so ইয়াতে কেটা কম্পোনেন্ট থাকিব চাৰিটা কম্পোনেন্ট এতিয়া সো চাৰিটা কম্পোনেন্ট যদি আমি x1 x2 x3 x4 হিচাপে কনসিডাৰ কৰো ইয়াতে সোৱা ইয়াতে বেসিক ভেৰিয়েবল কোনকিটা হ'ব আৰু ফ্ৰী ভেৰিয়েবল কোনকিটা হ'ব যদি আমি এই ম্যাট্ৰিক্স টু অগমেন্টেড ম্যাট্ৰিক্স টু আমি ফাইনালি এসিলেম ফৰ্মলৈ কনভাৰ্ট কৰিম এতিয়া সোৱা যিকিটা কলমত কি থাকে পাইভট পজিশন থাকে সেইকিটা কলমৰ লগত জড়িত যিকিটা কম্পোনেন্ট হয় এই x ভেক্টৰটো সেইকিটা আমি কম বেসিক ভেৰিয়েবল ইয়াতে কোনকিটা কলমত আছে ফাৰ্স্ট কলম সেকেন্ড কলম এটোক আমি কি কম x1 আৰু x2 এই দুটা হল বেসিক ভেৰিয়েবল আৰু যোনকিটা কলমত পাইভট পজিশন নাই দ্যাট মিন্স নন জিৰো লিডিং এন্ট্ৰি নাই সো এটোত নাই এটোত নাই ইয়াক কি কম আমি x3 আৰু x4 বুলি নাম দিছো এই দুটা হ'ব ফ্ৰী ভেৰিয়েবল ঠিক আছে
সো এতিয়া আমি কি কৰিম এই সলিউশনটো ফাইন্ড আউট কৰিম আমি ফাইনালি কি পালো ৰো ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মত লৈ গৈ পেলাই ইকুইভ্যালেন্ট ফৰ্মত লৈ গৈ পেলাই আমি ম্যাট্ৰিক্সটো পালো A ম্যাট্ৰিক্সটো সো A ম্যাট্ৰিক্সটোৰ ইকুইভ্যালেন্ট ফৰ্ম পালো 1 0 -3 2 0 1 -5 4 0 0 0 0 তো এটো পালো ঠিক আছে দ্যাট মিন্স এটো আমি নাম দিছো সে B বুলি পেলাই নাম দিছো B ম্যাট্ৰিক্স পালো ঠিক আছে এতিয়া সোৱা তোমালোকে ৰো ৰিডিউস ইকুইভ্যালেন্ট ফৰ্ম পাই গলো এতিয়া আমি সোৱা নাও transform matrix equation is transform matrix equation is কি হ'ব bx equal to 0 bar since B is row equivalent so A is row equivalent to B so A to আমি reduce কৰি পেলাই B matrix পাইছো row reduce কৰি পেলাই আমি এটো পাইছো হয়নে নহয় তো B এট হাইট B পাইলো B to কি কনসিডাৰ কৰিছো এটো কি হ'ব 1 0 -3 2 0 1 -5 4 আৰু 0 0 0 0 আৰু ইয়াতে সোৱা এই x to কি লিখিম x to কি হয় যেহেতু null space is a subspace of Rn so ইয়াত R4 হয় গতি ইয়াত 4 টপল ভেক্টৰ হ'ব x1 x2 x3 x4 ইকুয়াল টু কি হ'ব আৰু এই 0 বাৰটো তিনটা হ'ব 0 0 0 ঠিক আছে ৰাইট এতিয়া সোৱা null space উলিয়াবলৈ কাৰণে কি কৰিব লাগে তোমালোকক মই কৈছো যে এইটো ইকুৱেচনটো আমি অগমেন্টেড ম্যাট্ৰিক্সটো কনস্ট্ৰাক্ট কৰি পেলাই ৰো ৰিডিউস ফৰ্মত লৈ গৈ তো ফাইনালি আমি কি কৰিব লাগে যিকিটা মন কৰিবা যিকিটা বেসিক ভেৰিয়েবল আছে সেই বেসিক ভেৰিয়েবল কিটা আমি কিহত এক্সপ্ৰেছ কৰি দিম সেইকিটা আমি এজ এ ফ্ৰী ভেৰিয়েবল আমি এক্সপ্ৰেছ কৰিম তো ফ্ৰী ভেৰিয়েবল এক্সপ্ৰেছ কৰিলে কি হ'ব সোৱা তো ইয়াতে বেসিক ভেৰিয়েবল x1 x2 তো আমি ইয়াৰ পৰা মাল্টিপ্লাই কৰিলে কি পাম x1 -3x3 প্লাস 2x4 হিচাপে পাম ইয়াতে আমি কি পাইছো ইকুয়াল টু 0 ইয়াতে x3 x4 here x3 and x4 are free variable right free variable তো লিখি আছো এটা ইকুয়েশন কিটা next x2 5x3 equal to কিমান 5x3 plus 4x4 equal to 0 পালো সো ইয়াৰ পৰা x1 x2 টো উলিয়াই দিয়া ফ্ৰী ভেৰিয়েবল কিটা ইয়াতে বেসিক ভেৰিয়েবল কি হয় x1 x2 তো ইন টার্মস অফ ফ্ৰী ভেৰিয়েবল লিখিম কি পাম আমি 3x3 -2x4 আৰু x2 equal to কিমান 5x3 পাম -4x4 পাম ইয়াতে হ'ব সো এখিনলৈকে তোমালোকে বুজি পাইছা আই হোপ এতিয়া সোৱা আমি ফাইনালি এই সলিউশনটো লিখিম ax equal to 0 কাৰণে ax equal to 0 বাৰৰ কাৰণে সলিউশন now the solution for ax bar equal to 0 কাৰণে সলিউশন তো লিখিম কি হ'ব সলিউশন তো x bar তো হ'ব আৰু x bar তো কি আছে x1 x2 x3 x4 তো আছে ৰাইট সো এটা x1 x2 জায়গা আমি কি পাতিম 3x3 free variable in terms of free variable express কৰিম x4 2x4 then 5x3 4x4 আৰু x4 x5 to একেই ৰাখিম x5 to একেই ৰাখিম তো free means we can choose anything for the variable x4 and x5 এতিয়া সোৱা আমি x3 x এটো কেনেকৈ লিখিম এজ এ প্যাৰামেট্ৰিক ফৰ্ম তোমালোকে জানাই x3 তোমালোকে সো ইয়াতে x4 কো পৰা আহিলে 3 4 হে আছে x3 এটা x4 ঠিক আছে আমি x3 বিলাক একেলগে কালেক্ট কৰিম আৰু x4 বিলাক একেলগে কালেক্ট কৰিম সো x3 বিলাক একেলগে কালেক্ট কৰিলে কি হ'ব ফাৰ্স্ট ৰো টু সোৱা 3x3 আছে নেক্সট সেকেন্ড ৰোত আছে 5x3 আছে তো থাৰ্ড ৰোত আছে x3 আছে আৰু ইয়াত fourth row যেটো আছে এটো কি আছে অকল x4 আছে ইয়াত হেতু কাৰণে x3 নাই কাৰণে 0 লিখি দিম দেন প্লাস কি লিখিম -2 in terms of x4 লিখিম গুটেখিনি -2x4 আছে -4x4 আছে দেন x3 আছে ইয়াত 0 নাই x4 নাই গুটে ইয়াত 0 লিখিম দেন x4 লিখিম হ'ব সেখিনি বুজিব পাৰিবা তোমালোকে সো এই কিটা তোমালোকে যদি এড কৰি দিয়া আকৌ এইখিনিয়ে পাবা মই কি কৰিলো x3 আৰু x4 ৰুট কিটা সেপাৰেট কৰি এনেকে সেপাৰেট কৰি ইন টার্মস অফ এডিশন লিখিব পৰা যায় আৰু ইয়াক কি কোৱা হয় প্যাৰামেট্ৰিক ফৰ্ম অফ ভেক্টৰস বুলি কোৱা হয় ঠিক আছে ভেক্টৰ ইকুৱেচন প্যাৰামেট্ৰিক ইকুৱেচন বুলি কোৱা হয় এতিয়া সো ইয়াকে
তোমালোকে মন কৰিবা ইয়াৰ পৰা x3 আৰু x4 কিটা কালেক্ট কৰি দিয়া তো ইয়াৰ পৰা x3 আৰু x4 কিটা কালেক্ট কৰি দিলে কি পাম আমি ফাইনালি সো ইয়াতে এইখিনিত লিখি দিছো x3 টো কালেক্ট কৰা কি পাবা 3510 পাবা আৰু x4 টো কালেক্ট কৰা কমন লোৱা কি পাবা -2 -4 0 আৰু 1 পাবা ঠিক আছে এতিয়া চোৱা এইটোৱে হ'ব x bar ইকুয়াল টু কি পালো x3 ইনটু লিনিয়াৰ কম্বিনেশন হিচাপে পালো চোৱা লিনিয়াৰ কম্বিনেশন এনেকৈ লিখা যায় তো কেনেকৈ লিখা যায় x bar ইকুয়াল টু c1 v1 c2 v2 এনেকৈ লিখা যায় তেনেকৈ পালোগৈ আমি সো ইয়াক যদি তোমালোকে v1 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 v2 নাম দিয়া তো লিনিয়াৰ কম্বিনেশন হিচাপে পালো আৰু লিনিয়াৰ কম্বিনেশন হিচাপে লিখিব পাৰিলে ভেক্টৰ বিলাক তাক কি কয় স্পান বুলি কোৱা হয় সো ইয়াতে কি পালো x bar ইকুয়াল টু আমি কি পালো x3 into this vector and x4 into this vector so আমি কি পাম ইয়াত x bar পাই গলো মানে সলিউশন পাই গলো x equal to 0 কাৰণে so ইয়াতে null space of আৰু ইয়াৰ কাৰণে সলিউশন ফাইন্ড আউট কৰাৰ কাৰণে in x bar equal to 0 bar কাৰণে সলিউশন ফাইন্ড আউট কৰা means কি null space to find out কৰা means null space of a equal to কি পালোগে আমি span of so linear combination হিচাপে পাইছো span of কি পালো আমি these two vectors 3 5 1 0 and then কি পালো -2 -4 0 1 হিচাপে পালো এতিয়া চোৱা আমি একিটা পালো এতিয়া চোৱা ইয়াৰ বেসিস টু কি হ'ব তো বেসিস অফ নাল এই স্পানত থকা এই ভেক্টৰ কিটা মন কৰা 3 5 1 0 -2 -4 0 1 তো এই দুটা ভেক্টৰ চোৱা তোমালোকে দুটা ভেক্টৰ আছে যদি তিনটা চাৰিটা ভেক্টৰ থাকিলে হতে তেতিয়া হলে আমি লিনিয়াৰ ইন্ডিপেন্ডেন্সটো চেক কৰিব লাগিলে হেতেন এটা দুটা ভেক্টৰ আছে আৰু দুটা ভেক্টৰ পৰা ইউ ক্যান ক্লিয়াৰলি সি these two vectors cannot be expressed as a multiple of the others তো মাল্টিপল হিসাবে দুইটা ভেক্টৰ আমি দেখাব নোৱাৰো সো these two vectors are linearly independent হৈ আছে সো ইয়াৰ পৰা আমি কি ক'ব পাৰিম হেতু কাৰণে the basis for null space of a তো null space of a কি হ'ব এইকেইটা ভেক্টৰ লিখি দিলে হৈ গ'ল 3 5 1 0 কমা -2 -4 0 1 হৈ গ'ল সো যদি একেটা প্ৰবলেমৰ কাৰণে তোমালোকক একটা প্রবলেমের কারণে যদি এই প্রবলেমটোৰ কাৰণে যদি কলম স্পেসও ফাইন্ড আউট কৰিব দিলে হেতেন তো কলম স্পেস অফ a যদি ফাইন্ড আউট কৰিবলৈ দিলে হেতেন ফাইন্ড কলম স্পেস অফ a তো ফাইন্ড বেসিস ফর কলম স্পেস অফ a for the same matrix তো এই ম্যাট্রিক্সৰ কাৰণে যদি কলম বেসিস ফৰ কলম স্পেস অফ a যদি ফাইন্ড আউট কৰিব দিলে হতে কেনেকৈ ফাইন্ড আউট কৰিলা হতে সো কোৱেশ্চনটো হ'ল এইটো এতিয়া চোৱা মই দেখাই দি আছো এতিয়া আমি a ম্যাট্ৰিক্সটো আমি কি আমি a ম্যাট্ৰিক্সটো যদি ৰ ৰিডিউস কৰিছিলো আমি a ম্যাট্ৰিক্সটো যদি ৰ ৰিডিউস কৰি ইকুৱেলিব্ৰিয়াম ফৰ্মত লৈ গৈছিলো b ম্যাট্ৰিক্সটো কি পাইছিলো b পাইছিলো কই কি মই দেখাই দিছো সো ট্ৰিকটো ক'ত আছে মই দেখাই দিছো আমি কি পাইছিলো ফাইনালি 103 so ইয়াৰ পৰা মই কলম স্পেসৰ কাৰণে 10 -3 2 0 1 -5 4 0 0 0 0 পাইছিলো ঠিক আছে তো ইয়াৰ কাৰণে মই এটা কলম স্পেস অফ a উলিয়াবলৈ দেখাই দিম বেসিসটো উলিয়াই দেখাই দিম সো a ম্যাট্ৰিক্সটো চোৱা a ম্যাট্ৰিক্সটো তোমালোকে কি পালা তো এই ম্যাট্ৰিক্সটোত পিভট পজিশন কিটা কোৱাত আছে ফাৰ্স্ট কলম সেকেন্ড কলম আছে ঠিক আছে ফাৰ্স্ট কলম আৰু সেকেন্ড কলমত আছে এটা পিভট পজিশন থকা এটা কলম স্পেসৰ কাৰণে বেসিস উলিওৱাৰ কাৰণে এটা থিওৰাম আছে the basis for column space of a are the pivot columns বুলি বলা আছে pivot column কিটা কি হয় বেসিস হয় column space of a কাৰণে এটা b matrix a matrix টো ৰো ইকুইভ্যালেন্ট কৰি পেলাই কি পালা b পালা আৰু ইয়াত pivot position ক'ত আছে ফাৰ্স্ট কলম আৰু সেকেন্ড কলম আছে এটা তোমালোকে যেতিয়া কি কৰিবা basis for column space of a লিখিবা column space of a লিখিবা এটা কি কৰিবা জাস্ট এই কলম কিটা পিভট কলম কিটা লিখি দিলে হ'ল কিন্তু আমি এই ইকুইভ্যালেন্ট ম্যাট্ৰিক্সটোৰ কলম দুটা লিখিলে নহব ইয়াত আমি পিভট পজিশন কিটা চেক কৰিবৰ কাৰণে আমি এই বি ম্যাট্ৰিক্সলৈ আমি কনভাৰ্ট কৰি দিলো ৰ ৰেডিউস ইকুইভ্যালেন্ট ফৰ্মলৈ আমি অৰিজিনাল ম্যাট্ৰিক্সটোত এই পিভট পজিশন থকা কলম কিটা কি আছে হেকিটা লিখি দিব লাগিব দ্যাট মিন্স আমি কি আছে আমাৰ এইকিটা 103 কমা কি আছে 01 01
-2. So you can clearly see these two vectors are not multiple of each other. So multiple নহয় গতিকে linearly independent হয়. So basis for column space of A বুলি ক'লে এনেকৈ ফাইণ্ড আউট কৰিবা অৰিজিনেল মেট্ৰিক্সটো কি হয় যিকেইটা ফাৰ্ষ্ট কলম ছেকেণ্ড কলম হয় সেইকেইটাই কি হ'ব বেচিছ ফৰ কলম স্পেচ অফ A হ'ব কিয় কাৰণে এই মেট্ৰিক্স A মেট্ৰিক্সটোক আমি যেতিয়া ৰ' ৰিডাকশ্যন কৰিছিলোঁ যিটো ইকুইভেলেণ্ট ৰ' ইকুইভেলেণ্ট মেট্ৰিক্স আছে তাত ছেকেণ্ড আৰু ফাৰ্ষ্টত কি আছে pivot position আছে second or first column. So in this way you can find the basis for column space of A and null space of A. So thank you for visiting my channel. So jiman para share koriba videos bro. So keep watching.